দৰ্শকৰ ভিৰ আমি কেনেদৰে চম্ভালিম তাকে ভাবি চিন্তিত হৈ পৰিছো চিনেমা হলৰ বাহিৰত সাজু কৰি ৰাখিম ৰৈ ৰৈ বিনালে উপভোগ কৰিবলৈ অহা দৰ্শকৰ বাবে থাকিব বিনামূলীয়া পানী চৰ্বতৰ ব্যৱস্থা ৰৈ ৰৈ বিনালে ছবিখনে অসমত কম্পনৰ সৃষ্টি কৰিব একত্ৰিছ অক্টোবৰত কি পৰিস্থিতি হ'ব মই বুজিব পৰা নাই অষ্টমী স্থান মই কাকো দিব নোৱাৰোঁ তুমি মোৰ কাৰণে জীৱনটো কৰিলে মই কেতিয়াও নাপাৰ মোৰ জীৱনলৈ কোনোবা আহক বা নাহক মই নাজানো কিন্তু তুমি সদায় মোৰ জীৱনত এটা বিশেষ জেগাত থাকিবা ইয়াত যদি অসম আহা মোক লগ কৰিবা আহিবা i da জুবিন গাৰ্গ অমৰ পৃথিৱীৰ এশ পঞ্চানব্বৈখন দেশৰ ভিতৰত এশ চৈধ্যখন দেশে জুবিন গাৰ্গক ইণ্টাৰনেটত চাৰ্চ কৰিছে এবাৰ ভাবক আমি কি হেৰুৱাইছো জুবিন গাৰ্গ ভাল পোৱাসকলে এটা লাইক কৰিব